আজি হৈ পাৰে ভাৰত চীন কমাণ্ডৰ স্তৰীয় অধিকাৰীক মধ্যৰে আলোচনা লদাখ গতিৰোধ ওপৰে হ'ব আলোচনা এহা 19 ৰে হ'ব এহা হ'ছি 19 হ'বতম আলোচনা তেবে এহা পূৰ্বৰু 18 থৰ আলোচনা হৈ সৰিছি কিন্তু এবে সুদ্ধা কোনোসি সমাধানৰ পন্থা বাহিৰি নাই তেবে আজিৰ আলোচনা চুসুল মোড ক্ষেত্ৰৰে হ'ব এই সেনা অধিকাৰী স্তৰীয় আলোচনাৰে ভাৰত পূৰ্ব লদাখৰ সেনাৰ ৰণনীতি পাই গুৰুত্বপূৰ্ণ কাজতবা ডেফসাংগো ডেমচো ক্ষেত্ৰৰ সেনা হটাইবাকু জোৰ দেব তেবে সূচনা অনুসৰি চীন সেনা সহ আলোচনা কৰিবাকু ভাৰত পক্ষৰু ফায়াৰ এণ্ড ফিউৰি ফোর্স কমাণ্ডৰ লেফটেনেণ্ট জেনেৰাল ৰসিম বালি কৰিবে তেবে আলোচনাৰে বৈদেশিক মন্ত্ৰণালয় এবং আইটিবিপি অধিকাৰী মধ্য সামিল হবার সম্ভাৱনা ৰহিছে দুই দেশ মধ্যৰে কোৰ কমাণ্ডৰ স্তৰীয় আলোচনা 4 মাহ পৰে হবাকু থকা বেলে মে 2020 ৰে লাইন অফ ফ্যাকচুৱেল কন্ট্ৰোল লে চীন আক্রমণাত্মক আভিমুখ্য পরে দুই দেশ মধ্যে তিক্ততা বঢ়ি আসিছে।